নমস্কাৰ আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম মিউচুৱেল ফাণ্ড কি হয় মই প্ৰাঞ্জল বৰা মই এজন এমফি ৰেজিষ্টাৰ্ড মিউচুৱেল ফাণ্ড ডিষ্ট্ৰিবিউটৰ হয় মোৰ ARN নাম্বাৰটো হ'ল 307707 আপুনি মোক মোৰ ডিটেইলছ এমফিৰ ৱেবছাইটত বিচাৰি পাব পাৰে নাও কামিং বেক টু দ্য টপিক হোৱাট ইজ কল্ড মিউচুৱেল ফাণ্ড মিউচুৱেল ফাণ্ড হ'ল এনেকুৱা এটা বস্তু য'ত নেকি আপোনাৰ আৰু মোৰ দৰে বহুতো ইনভেষ্টৰৰ পইচা কালেক্ট কৰা হয় আৰু যিখিনি এজন ফাণ্ড মেনেজাৰৰ জৰিয়তে বিভিন্ন এছেট ক্লাছ ইন দ্য সেন্স শ্বেয়াৰ মাৰ্কেট কমডিটিজ ইন দ্য সেন্স গোল্ড আৰু চিলভাৰ ৰিয়েল এষ্টেট আৰু ডেট ইনষ্ট্ৰুমেণ্টছ ট্ৰেজাৰী বিলছ ইত্যাদি এইবিলাকত আপোনাৰ আৰু মোৰ পইচাখিনি ইনভেষ্ট কৰা হয় ইয়াৰ পৰা যিটো ৰিটাৰ্ণ জেনেৰেট কৰা হয় তাৰ এটা সৰু অংশ সেই ফাণ্ড মেনেজমেণ্ট কোম্পানীটোৱে ৰাখি বাকীখিনি আপোনাৰ আৰু মোৰ মাজত ইনভেষ্টৰসকলৰ মাজত আকৌ ঘূৰাই দিয়া হয় তাকেই কোৱা হয় মিউচুৱেল ফাণ্ড মই অতি সহজ আৰু সৰল ভাষাত আপোনালোকক মিউচুৱেল ফাণ্ড কি হয় বুজাই দিলোঁ এই মিউচুৱেল ফাণ্ডক আপোনালোকে ট্ৰাষ্ট কৰিব পাৰে ই কোনো পলাই যাব নোৱাৰে কিয়নো ই সেবি ৰেগুলেটেড হয় অ'কে চ' আপোনালোকে এইটো ভয় কৰিব নালাগে যে আপোনাৰ পইচাখিনি লৈ কোনোবা মিউচুৱেল ফাণ্ড কোম্পানী পলাই গুচি যাব ৰাইট এইটো কেতিয়াও হ'ব নোৱাৰে নাও কথা হ'ল কি আপোনালোকে কেতিয়াও শুনাও নাই যে কি কোনোবা এটা AMC আপোনাৰ পইচা লৈ পলাই গুচি গ'ল তেনেকুৱা হোৱা নাই আৰু ইন ফিউচাৰো নহয় নাও এই মিউচুৱেল ফাণ্ড ব্ৰডলি তিনিটা কেটেগৰীত ভাগ কৰা হয় এটা হ'ল ইকুইটি মিউচুৱেল ফাণ্ড দ্বিতীয়টো হ'ল ডেট মিউচুৱেল ফাণ্ড আৰু তৃতীয়টো হ'ল হাইব্ৰিড মিউচুৱেল ফাণ্ড ইকুইটি মিউচুৱেল ফাণ্ডত কি হয় আপোনাৰ পইচাখিনি মেইনলি শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰা হয় আৰু শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰা হয় সেইকাৰণে ইয়াত অলপ ৰিস্ক বেছি হয় যিহেতু মাৰ্কেট ওপৰ নিচে হৈ থাকে উঠানমা কৰি থাকে চ' ইয়াত আপোনাৰ ৰিস্ক বেছি হয় সেইমতে ইয়াৰ ৰিটাৰ্ণো বেছি হয় ইয়াত আপুনি এৰাউণ্ড 15% 13 to 15% ৰিটাৰ্ণ আশা কৰিব পাৰে অভাৰ দ্য লং পিৰিয়ড অফ টাইম যদি দীঘলীয়া সময়ৰ কাৰণে ইনভেষ্ট কৰে তেতিয়াহ'লে আপোনালোকে around 15% ৰিটাৰ্ণ আশা কৰিব পাৰে কেতিয়াবা আপোনাৰ যদি লাক ভাল থাকে হয়তো তাতকৈ বেছি ৰিটাৰ্ণো পাব পাৰে ইয়াৰ পিছত আহিলে ডেট মিউচুৱেল ফাণ্ডত কি হয় আপোনাৰ পইচাখিনি ডেট ইনষ্ট্ৰুমেণ্টছত ইনভেষ্ট কৰা হয় ডেট ইনষ্ট্ৰুমেণ্টছ ইন দ্য সেন্স ট্ৰেজাৰী বিলছ এণ্ড কমাৰ্চিয়েল পেপাৰ এটচেট্ৰা এইবিলাকত আপোনাৰ পইচাখিনি ইনভেষ্ট কৰা হয় আৰু ইয়াত আপুনি 4 পৰা 7% ইয়াৰ ভিতৰত এটা ৰিটাৰ্ণ আশা কৰিব পাৰে নাও থাৰ্ড কেটেগৰীটো হ'ল হাইব্ৰিড মিউচুৱেল ফাণ্ড ইয়াত কি হয় আপোনাৰ পইচাখিনি এটা অংশ ইকুইটি মিউচুৱেল ফাণ্ডত আৰু এটা অংশ ডেট ইনষ্ট্ৰুমেণ্টছত আপোনাৰ পইচাখিনি ইনভেষ্ট কৰা হয় আৰু ইয়াক কোৱা হয় হাইব্ৰিড মিউচুৱেল ফাণ্ড ইয়াত সাধাৰণতে আপোনালোকে 9 পৰা 12% আপোনালোকে আশা কৰিব পাৰে এইকেইটা ভাগত মেইনলি ব্ৰডলি মিউচুৱেল ফাণ্ড ভাগ কৰা হৈছে চ' মই আজিৰ ভিডিঅ'টোত থুলমূলকৈ আপোনালোকক অতি সহজ আৰু সৰল ভাষাত মিউচুৱেল ফাণ্ড কি হয় আৰু ইয়াৰ কেইটা ব্ৰডলি কেটেগৰী আছে ইয়াৰ ওপৰত মই এটা সৰু অভাৰভিউ দিলোঁ চ' ভিডিঅ'টো যদি ভাল লাগিলে এটা লাইক কৰিব এণ্ড ফাইনেলি I am an MP registered mutual fund distributor. My ARN number is 307707. আপোনালোকে যদি বিচাৰে ৰিগাৰ্ডিং মিউচুৱেল ফাণ্ড যদি ইনভেষ্ট কৰিব বিচাৰে মিউচুৱেল ফাণ্ডত তেতিয়াহ'লে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে মোৰ কণ্টেক্ট নম্বৰ 9121858028 Thank you so much.